हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल संगीता मेथीज ब्लॉग। आज रातिपुवा ऊल्सो माघर प्रथम तो दिन षाठीकुसी गरखिया थान जा बर्मा मा भाई भन्टी गोटेक ऊल्सो और आज दिन तो चाकसन इन बेसि थुअल पुअल और रास्ता आम एने बहुत कटा मंदिर पासी जो कलेक्शन कर आज इतना होमयज्ञ हम कबा पूजा हम गति के पालन कर और आम एक चाकसन के मानी जुपुका लगे इन बेस ठंडा है आज तथापि बहुत बेसि भल लगे और आम इतना मानने देखिल कि नलबारी जिलार शंकर संघ अधिवेशन चल इत प्रस्तुति चलि गति के देखी बहुत भल लगिले और आम धुनिया नदी पार हो पिने डेर घंटार मूरत एम पालोहे आमार अकमान दूर है बार इन ऊर न और तार पिसर आज इन बेसि मानुसे चाकसन इार देखी मैंने भल लगे और आगले जा निदे गाड़ीबाक इते रखे गति के आम ये धुनक खोज काढ़ गई आसो। मानु चाव बापरे इन बेसि मानु हम तो मैं एक्सपेक्ट करा ना आगते मैं इतना पा ना शुनी आसो खूब बेसि भल लगे भर गई पिने तो बेस भल लगे आम मंदिर तो पालोहि आम बाहर आसो तार पिछत आम इतना जोता सेंडेल खुली थो लगे कि रिक्स नललो सी कहरे एघर जोता सेंडेल खुली थलो तार पिछत आम इनके चाकि दिवे चाकि कईगछमान ललो इत दुकान कौन अभाव ना और मानु चाव बापरे मैं तो देखिए आचरीत मानने इतना चाकि कईगछमान ललो तार पेफाले चकलेटो दी पे कि चकलेटो कक दी पे अपने भर गे मैं देखी पा और इतना सोर रूपर फूल दी पे मंदिर कौन दुकान अभाव ना ए मंदिर तो भर सोमाल चारे मानु इन बेसि मानु मानी मंदिर मैं कौन देखा ना तार पिछत आम इतना चाकि दीने अकवाई गलो और यह चाकसन चाकि बापरे दम लगे एने मानुसे और हेटो कारण चाकि दियार पिछते मानु मैंने ये साफा कर लै गई से कारण उपाय तो ना अक चाकि दी लगे सोकार चाकि दियारगे मानी ये आतरा तार पिछत आम अक आगुआ गई आसो चाकि दीने ना उपाय ना कटो चाकि दिया शेष हर पिछत आम मेन मंदिर तो ऊपर जाऊँ मेन मंदिर तो है पीछ सडेरे और इतना खूब धुनिया पुखरी आए और ये गसडाल तलतो धूप चाकि दिया पुखरी तो खूब धुनिया है और इतना आम मेन मंदिर तो ऊपर जाओ इतना आम मेन ठाईट ऊल्सूँ मानने सभागृह और इते जाने मानुर हेता ऊपर लगे आसलते इतना विशेषत आए प्रत्येक बसरे इतना गरखिया ला बहाय दस बस तलर ला इत बहाय गरखिया हिसापे और बसरों बहुसे एक बस एश आठटा बहुत शुनीसूँ इं चल इम दूर दूरपा मानु आए चाहे खूब बेसि एक्साइटेड हो तार पिछत हठाते आम तलत इनके मानी बेग पाल बर्मा हेतु ततालिके तुली लब दिल कारण बेलेगे पाले तो किसान पाले सर्वनाश हो जा भर आम चाल पैसा अपना मोबाइल बहुत क्या क्या आसे क्या लेडिजरे हम आम कि फोन नकलो मोबाइल तो उलियाल जद आम डायरेक्ट इनके कमिटर ऊर गलो कमिटर ऊर गई पिने तक आम दिल इं भाईहते दिले और इतना एनाउन्स कैसे आमार गरखिया सेवा गृह दक्षिण दिशर इतने एक विशेष घोषणा आम कदा भक्त
বেগ পাইছো মানি বেগ পাইছো এই মঞ্চত আহি বেগটো লৈ যাব পাৰি। এই সভাগৃহটো দেখিছে নহয় কিমান ডাঙৰ সভাগৃহ হয়। আৰু এইয়া আগত দেখিছে নহয় জাপি পিন্ধি থকা ল'ৰাকেইটা, সেইকেইটাই গৰখীয়া হয়। 108 জন বহাইছে ইয়াত এইবাৰ গৰখীয়া ল'ৰা। আৰু বহুত দূৰৰ দূৰৰ পৰা মানুহবিলাক আহে, আহি পিনে তেওঁলোকক ইয়াত দান বৰঙণি দিয়ে, কোনোবাই চকলেট দিয়ে, কোনোবাই জাপি দিয়ে, কোনোবাই খোৱা বস্তু, কোনোবাই কাপোৰ, যোনে যি দিয়ে। কিন্তু 108টা দিব লাগিব, যিমানবিলাক আছে গৰখীয়া গোটেই দিব লাগিব। এবাৰ আমিও দিম বুলি ভাবিছোঁ, মই চকলেট দিম বুলি ভাবিছোঁ, সেইটো কাৰণে মা আৰু মই এনেকৈ যাব লাগিব মঞ্চৰ ছাইডেৰে। এইয়া মই চকলেট লৈ গৈ আছোঁ আৰু তেওঁলোকে ইমান ধুনীয়াকৈ আশীৰ্বাদ দিয়ে। চাওকচোন, এইটো মানে যেতিয়া আশীৰ্বাদটো দিয়ে খুব বেছি ভাল লাগে, এটা বহুত ধুনীয়া এটা অনুভৱ হয়। এইয়া চাওক, মোক আশীৰ্বাদ দি আছে আৰু তাহাঁতে এক্সাইটেড হৈ থাকে পুৰা। আৰু গোটেইকেইটাকে এনেকৈ আমি খৰি পিনে দিব লাগিব। এনেকৈ আমাৰ দিশ শেষ হোৱাৰ পিছত আমি মা আৰু মই এনেকৈ ওলাই আহিলোঁ। আৰু আমাৰ এজনী, আমাৰ চিনাকি এজনী বায়েই হয়, বাজনীৰ ল'ৰাটোও তাতে গৰখীয়া হিচাপে বহিছে, গতিকে পেৰেণ্টছো আহিছে। আৰু ইয়াত যদি গৰখীয়া হিচাপে বহিব লগা হয় তেতিয়াহ'লে মানে আগৰ বছৰে ইয়াত নাম লিখিব লগা হয়। আৰু ইয়াত আমি গোটেইকেইটা আহি পিনে খুব বেছি ভাল লাগিছে, আৰু তাহাঁতক দেখি খুব বেছি মৰম লাগিছে। আচলতে ইমান ইনচেণ্ট হয় ল'ৰাকেইটা। আৰু এতিয়া আমি খাবলৈ বুলি যাওঁ। এয়া গোটেই পাৰ্টটো মানে ভোগ খুৱাই, তাতে খিচিৰি খুৱাব এতিয়া। আৰু এয়া এই যে কলপুলিকেইটা দেখিছে ইয়াত মানে তাহাঁতক ধুৱাই নোৱাই আৰু তাতে ধুনীয়াকৈ তাহাঁতক বহাই ৰাখে, আৰু তাতেই বস্তুবিলাক দান বৰঙণিবিলাক তাহাঁতক দি দি থাকে চবেই আহি আহি লাইন পাতি পাতি। আৰু এয়া ইমান বেছি মানুহ হৈছে দেখিছে নহয়, কোনোবাই তলত বহিছে, কোনোবাই ওপৰত বহিছে, সেনেকুৱা হৈছে। কিন্তু খুৱাই খাই আছে, কোনো ধৰণৰ অভাৱ নাই, যিমান আহে সিমান খাব পাৰে। আৰু আমি এতিয়া এনেকৈ থিয় হৈ আছোঁ, মানে খাই আছে, কিন্তু আমি মানে জেগাটো নাপাম বুলি আমি ধুনীয়াকৈ থিয় হৈছোঁ তেওঁলোকৰ কাষত, নহ'লে নাপাম নহয়। তাৰপিছত আমি এনেকৈ গোটেইকেইটা ৰখি আছোঁ এতিয়াও, কিন্তু খোৱা হোৱাই নাই। খোৱা হোৱাৰ পিছত সকলোৱে ইয়াত দম কৰি ৰাখে আৰু চাফা কৰিব আহে, আহি পিনে এইবিলাক লৈ যায় আৰু আমাক এনেকৈ দিছে। এতিয়া আমি খাওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আৰু খাই পিনে আহি আমি আৰু ইয়াত সভাগৃহটোত এবাৰ সোমালোঁ। গোটেইকেইটা উঠি গৈছে একেলগে ফটো উঠিব, আৰু এতিয়া তাহাঁতক মানে ভোগ দিব, প্ৰসাদ দিব, এতিয়া তেওঁলোকে এনে বহি পিনে খাব। এনেকৈ আমি গোটেই মন্দিৰটো দৰ্শন কৰি আমি ওলাই আহিলোঁ। আৰু এয়া দেখিছে চাৰিওফালে ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে। আৰু এইফালে এখেত মানে এই মন্দিৰটোৰ মেইন আছিলে তেখেতে, আৰু তেখেতে জন্মৰ পৰা চেণ্ডেল নিপিন্ধিলেই মানে তেখেতৰ দেহাৱসান। এইয়া দোকান পোহাৰবিলাক এতিয়াও আছে আৰু মানুহৰ একদমেই ভিৰ কমা নাই, এতিয়াও আহি আছে। আজি দুদিন ধৰি ইয়াত সভা চলিব, কিন্তু গৰখীয়া ল'ৰাবিলাক যে বহে, আজিৰ দিনটোতে বহায় প্ৰথম দিনাখন। আৰু আহি খুব বেছি ভাল লাগিলে, নতুন এটা এক্সপিৰিয়েঞ্চ হ'ল। অহাবাৰো আহিম বুলি আশা কৰিছোঁ, কি হয় নাজানো। অমিনী কেনে লাগিলে? ভাল লাগিল। দেখিছে নহয় এইমাত্ৰ যে আমি আহিলোঁ সেইটোৱে মন্দিৰ হয়, গতিকে আপোনালোকেও এবাৰ আহক, বহুত বেছি ভাল লাগিব, বহুত বেছি পবিত্ৰ হয়। এতিয়া আমি আকৌ ই ৰিক্সাত উঠিলোঁ, ঘৰ যাওঁ। গতিকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ এৰিছোঁ, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। ভাল লাগিছে। কিমান ভাল লাগিছে? বহুত বহুত ভাল লাগিছে। কি নতুন নতুন কি কি দেখিলা? নতুন নতুন দেখিলোঁ গৰখীয়া ল'ৰাবিলাক বহিছে, সেইখিনিয়ে বেছি ভাল লাগিছে। আহিম দিয়া একদিনে। একদিনে।